আজি মই আপোনালোকৰ লগত কেইটামান কথা শ্বেয়াৰ কৰিব খোজোঁ। আপোনাক যদি কোনোবাই সঁচাই ভাল পায় তেনেহ'লে তেওঁ এই চাৰিটা কাম সদায় কৰিব। নম্বৰ ওৱান, মানুহজন যিমানেই বিজি হওক আপোনালৈ সময় উলিয়াবলৈ চেষ্টা কৰিব। নম্বৰ টু, আপোনাক সুধিব আপুনি ক'ত আছে, কাৰ লগত আছে, সেইকাৰণে নহয় যে তেওঁ আপোনাক কণ্ট্ৰল কৰিব খুজিছে, বাট এইকাৰণে যে তেওঁ আপোনালৈ চিন্তা কৰে। নম্বৰ থ্ৰী, তেওঁ আপোনাক টেক্সট কৰিব, কল কৰিব, আপোনাৰ লগত অকণমান সময় কটাব চেষ্টা কৰিব। নম্বৰ ফ'ৰ, আপোনাক সুধিব আপোনাৰ দিন কেনেকুৱা গ'ল, আচলতে তেওঁ আপোনাৰ ইণ্টাৰেষ্ট ল'ব। আৰু এনেকুৱা যদি কোনোবাই আপোনাৰ লগত কৰে তেনেহ'লে প্লিজ তেওঁক ইগনোৰ নকৰিব, বিকজ হি অৰ শ্বি ৰিয়েলি লাভছ ইউ এণ্ড দে আৰ ইয়'ৰ পাৰফেক্ট ফ্ৰেণ্ড।